সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ' লৈ আগৰ ভিডিঅ'বোৰৰ দৰে এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব বুলি আশা কৰোঁ তেনেহ'লে ভিডিঅ'টো চাওঁ আহক আজি বনাইছিলোঁ মই কলৰ কেক পকা কল ঘৰত থাকিলে আমি এনেই পেলাই দিয়াতকৈ আমি ভালকৈ এটা কেক বনাই পিনিও খাব পাৰোঁ তেনেহ'লে কেকটো মই কেনেকৈনো বনালোঁ চাওঁ আহক মই ইয়াত দুটা কল ব্যৱহাৰ কৰিছোঁ আৰু মই ব্যৱহাৰ কৰা কলখিনি বহুত পকি কল আপোনালোকে বজাৰৰ পৰা আনি পিনেও তেনেকৈ বনাব পাৰে এইটো নহয় যে একদম পকি যোৱা কলেজে বনাব পাৰি কেক তেনেকুৱা নহয় আৰু মই কলখিনি ভালকৈ বাকলি গুচাই উলিয়াই ললোঁ আৰু এতিয়া কাটা চামুচ এখনে দি ভালকৈ কলখিনি ভাঙি ভাঙি ল'ম আপোনালোকে যদি বিচাৰে গ্ৰাইণ্ডাৰটো এটা পেষ্ট বনাই ল'ব পাৰে কিন্তু এনেকৈ ভাঙি ল'লে সৰু সৰু গোটা গোটা হৈ থাকিলে কেকটো খাই বেছি ভাল লাগে আৰু মই ইয়াত দিছোঁ আধা কাপ চেনি যদি আপোনালোকে চেনি দিব নিবিচাৰে তে তেতিয়া নিদিলেও হয় আৰু ইয়াত দিছোঁ মই ৰিফাইন আধা কাপ দিছোঁ আৰু এইখিনি ভালকৈ মিলাই ল'ব যাতে কল ৰিফাইন তেল আৰু চেনিখিনি ভাল এটাৰ লগত আনটো যাতে ভালকৈ মিল হৈ যায় আৰু এতিয়া দিছোঁ মই একাপ ময়দা আৰু ময়দাখিনিৰ লগতো ভালকৈ মই মিক্স কৰি ল'ম ময়দা মই ডেৰ কাপ ব্যৱহাৰ কৰিম একাপ প্ৰথমতে দিলোঁ আৰু এতিয়া আধা কাপ দিছোঁ আৰু এইখিনি মই ভালকৈ মিক্স কৰি ল'ম আৰু এতিয়া দিছোঁ মই গাখীৰ গাখীৰ মই এক কাপ লৈছোঁ কিন্তু মই ফেটাৰ সময়ত আধা কাপ দিছোঁ আৰু এইখিনি ভালকৈ মিক্স কৰাৰ পিছত মই পুনৰ এচামুচ গাখীৰ দি পিনিও ভালকৈ মিক্স কৰি লৈছোঁ আৰু যিমানেই ভালকৈ ফেটে সিমানে কেকটো খাবলৈ ভাল হয় আৰু মই ইয়াতে গোটা চেনি ব্যৱহাৰ কৰিছোঁ সেইকাৰণেহে মই বেছি ফেটিছোঁ আপোনালোকে পাউদাৰ চেনি ব্যৱহাৰ কৰিলে ইমান নেফেটিলেও হয় আৰু এতিয়া মই বেকিং পাউডাৰ এচামুচ দিছোঁ গোটেইখিনি ভালকৈ মিক্স কৰাৰ পাছতে মই কেকৰ বেটাৰখিনি এটা কেকখনত বহাই লওঁ সেইখিনি ভিডিঅ' কৰিছিলোঁ কিন্তু কাট খাই গ'ল কাৰণে দেখুওৱা নহ'ল সেইকাৰণে মই কেকটো বহোৱাৰ পিছতে মই দেখুৱাইছোঁ আৰু মই কেকটো উইডাউট অ'ভেনত বনাইছোঁ আৰু টাৱা এখনৰ ওপৰতে মই নিমখ দিলোঁ নিমখ দিয়াৰ পাছত কেকখিনিতো বহাই ঢাকি ৰাখিলোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ ত্ৰিছ মিনিটৰ পাছত আমাৰ কেকটো ৰেডি আৰু আপোনালোকে ভিডিঅ'টো দেখিছে চাৰিওফালে এৰ খাই খাই গৈছে তেতিয়া উলিয়াবৰ কাৰণে সহজ হৈ যায় আৰু মই এতিয়া কেকটো উলিয়াই লৈছোঁ দেখিবলৈ কিমান ধুনীয়া হৈছে আপোনালোকে ঘৰত বনাবৰ কাৰণে ট্ৰাই কৰিব একেবাৰে চিম্পুল বনাবলৈ আৰু মই আজি এগ লেছ কেক বনাইছিলোঁ গাখীৰেদি বহুতে কণীয়েদি খাই বেয়া পায় সেইকাৰণে আৰু মই এতিয়া কাটি দেখাইছোঁ চাওক ভিতৰখিনি কিমান ধুনীয়াকৈ সিজি গৈছে আৰু মই যিহেতু কম কমকৈ বনাইছিলোঁ সকলোবিলাক বস্তু কম লৈছিলোঁ সেইকাৰণে কেকটো বেছি নুফুলিলে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে বুলি তেনেহ'লে মোৰ এই ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰিব বুলি মই আশা কৰিলোঁ